Dear friends, আজি মই আলোচনা কৰিবলৈ লৈছো দহমান শ্ৰেণীৰ গণিতৰ ত্ৰিকোণমিতিৰ এই কোৱেশ্চনটোৰ ওপৰত আৰু এনেকুৱা প্ৰশ্ন আগন্তুক মেট্ৰিক পৰীক্ষাত আহিব পাৰে গতিকে আপোনালোকে মনোযোগ দি পেলাই শুনিব প্ৰশ্নটো মই প্ৰথমে এবাৰ পঢ়ি দিছোঁ 2 10 30 ডিভাইডেড বাই 1 + 10² 30ৰ মান তলত দিয়াৰ পৰা কোনটো শুদ্ধ এক নম্বৰৰ কাৰণে আহিব পাৰে পৰীক্ষাত অৰ্থাৎ প্ৰশ্নত কোৱা হৈছিলে যে 2 10 30 ডিভাইডেড বাই 1 + 10² যিটো মান আহিব সেই মানটোৰ তলত দিয়াৰ পৰা কোনটো শুদ্ধ হ'ব গতিকে পোনপ্ৰথমে আমি এই বস্তুটোৰ মান উলিয়াম এই পাতনিটোৰ আমি সমাধান কৰি যাম গতিকে আমি লিখিম ইয়াত কি দিয়া আছিলে যে 2 10 30 ডিভাইডেড বাই 1 + 10² 30 ইকুৱেল ইয়াত 2 10 30 আছে আমি কি কৰিম 2 লিখি দিলোঁ ইনটু 10 30 10 30 মানটো আমি পাতি দিম 10 30ৰ মান হৈছে 1√3 ডিভাইডেড বাই 1 + 10² 30 আছে আমি কি কৰিম 10² মানে 10² 30 আকৌ 10 30ৰ মানটো আমি পাতি দিম 1√3 তো ওপৰত 10² আছে কাৰণে ইয়াতো স্কোৱাৰ হ'ব তাৰপিছত আমি কি কৰিম এইটো 2 ৰ 1 গুণ 2 আৰু তলত 3 অৰ্থাৎ হৰত √3 হৰত কিমান কৈছোঁ √3 আৰু তলত আছে 1 + এইটো বৰ্গ ভাঙিলে 1ৰ বৰ্গ 1 √3ৰ বৰ্গ অকল 3 তাৰপিছত আমি কি কৰিম ওপৰত যিটো আছে অৰ্থাৎ লবত সেইটো আমি লিখি দিম আৰু তলত বা হৰত এই বস্তুটোৰ লগত যোগ হৈ আছে গতিকে আমি যোগ কৰিম 3 আৰু ইয়াৰ তলত 1 আছে লহা গুলম আমি 3 1 3 3 1 গুণ 3 যোগ 3 3 1 বাৰ 1 1 গুণ 1 এতিয়া আমি কি কৰিম এইটো ভগ্নাংশ হৰণ চিহ্ন ওপৰত যিটো ভগ্নাংশ আছে 2√3 এতিয়া আমি এই হৰণক পূৰণ দিম তাতে তলৰটো মানে উল্টি যাব অৰ্থাৎ 3 ওপৰত যাব 3 + 1 = 4 মানে ক'ত আহিব তলত তে 2ৰে কাটি দিম 2 2 1 বাৰ 4 2 বাৰ √3 অনলি 3 √3 বাৰ গতিকে কটাৰ পিছত আমি দেখা পালোঁ কিমান আছে √3/2 অৰ্থাৎ ইয়াৰ মানটো আমি কিমান পাইছোঁ √3/2 এতিয়া √3/2 কাৰ কাৰ মান হয় আমি জানো √3/2 মান হয় sin 60 আৰু cos 30 গতিকে sin 60 বা cos 30 এই যে 4টা অপশ্যন আছিলে তাত আমি বিচাৰিম যে সেই 2টাৰ পৰা কোনটো আছে আমি বিচাৰি পেলাই দেখা পালোঁ প্ৰথমে আমি sin 60 পালোঁ ইয়াত চাম cos 30 আছে নেকি cos 30 নাই গতিকে আমি sin 60 ল'ব লাগিব কিয়নো ইয়াত যিকেইটা মান দিছে সেই মানকেইটাৰ ভিতৰত sin 60ৰ মানহে √3 হয় আৰু আমাৰ অৱশেষত আছিলে √3/2 সেইটো কাৰণে আমি লিখিম √3/2 মানটো কাৰ হ'ব sin 60° মান গতিকে এইটো হ'ব শুদ্ধ উত্তৰ অৰ্থাৎ এই অপশ্যন যিটো আছে এইটো শুদ্ধ হ'ব